অসম যুৱ পৰিষদৰ অভিনৱ পদক্ষেপ জীৱ জন্তুৰ সুস্বাস্থ্যৰ বাবে বিশেষ স্বাস্থ্য শিবিৰ লতাশিলকে ধৰি মহানগৰীৰ পাঁচটাকৈ স্থানত আয়োজন কৰা হয় এনিমেল হেল্থ কেম্প আৰু এই স্বাস্থ্য শিবিৰত বিনামূলীয়াকৈ পোহনীয়া কুকুৰ মেকুৰীক ভেকচিন প্ৰদান কৰাৰ লগতে খাদ্য বিতৰণ কৰা হয় অসম যুৱ পৰিষদৰ এই প্ৰচেষ্টাত পশু চিকিৎসা বিজ্ঞান মহাবিদ্যালয়ৰ চিকিৎসকৰ দলে সহযোগিতা কৰে যুৱ পৰিষদৰ এটা স্বাস্থ্যপোষ আছে যিটো স্বাস্থ্যপোষে মানৱ স্বাস্থ্যৰ ওপৰত যথেষ্ট চাৰি বছৰ ধৰি কাম কৰি আহিছে কিন্তু আমি এতিয়া ভাবিছোঁ যে মানৱ স্বাস্থ্যৰ লগতে জীৱ জন্তুবিলাকো প্ৰকৃতিৰ সন্তান আৰু সম্পদ যে জীৱ জন্তুৰ স্বাস্থ্যৰ প্ৰতিও সমানে সচেতন হোৱা উচিত যে আমি জীৱ জন্তুৰ স্বাস্থ্যৰ প্ৰতি এই পদক্ষেপটো অসম যুৱ পৰিষদৰ তৰফৰ পৰা গ্ৰহণ কৰা হৈছে লগতে এইটো এটা জেনেৰেল এৱাৰনেছ আমি গ্ৰহণ কৰিবলৈ বিচাৰিছোঁ যে আজি অসম চৰকাৰৰ তৰফৰ পৰা ভেটেনেৰি ডিপাৰ্টমেণ্টৰ তৰফৰ পৰা 1962 এটা হেল্পলাইন নম্বৰ ইছ্যু কৰা হৈছে যেনেদৰে 108 1962 অধীনত ৰাস্তাৰ যিকোনো এনিমেল আপুনি যদি দেখা পায় যে আঘাতপ্ৰাপ্ত হৈ পৰি আছে গাড়ীখন ফোন কৰিলে গাড়ীখন তাতে গৈ উপস্থিত হয় এটা নিৰ্দিষ্ট সময়সীমা থাকে আৰু লাহে লাহে হয়তো সময়সীমাটো আৰু বঢ়োৱাৰ চেষ্টা কৰা হ'ব গতিকে এইটো অসম চৰকাৰৰ এটা মহৎ আৰু প্ৰশংসনীয় পদক্ষেপ